আৰু সময় অতিবাহিত হৈছে, গতিকে ভোটদানৰ যি সংখ্যা সেয়াও আমি জনাই গৈছোঁ, কিমান শতাংশ বৃদ্ধি পাইছে সেয়াও আমি জনাই গৈছোঁ, প্ৰতিটো সমষ্টিৰ খবৰ আমি দি গৈছোঁ। গতিকে এবাৰ আমি কৰিমগঞ্জলৈ যাম, গৌৰীশ নন্দী আছে আমাৰ সৈতে, গতিকে গৌৰীশ নন্দীয়ে আমাক জনাব কৰিমগঞ্জৰ খবৰ, কিয়নো কৰিমগঞ্জত ত্ৰিকোণীয় যুঁজ সন্দৰ্ভত ইতিমধ্যে আমি আলোচনা অব্যাহত ৰাখিছোঁ। গতিকে গৌৰীশ নন্দী আছে, আমি গৌৰীশ নন্দীৰ ওচৰলৈ যাম এই মুহূৰ্তত, অৰ্থাৎ 12 বাজি গৈছে, গতিকে কি কি আপডেট আছে গৌৰীশ নন্দীৰ সৈতে সেয়া জানিবলৈ আমি সংযোগ গৌৰীশ নন্দীৰ সৈতে। আৰু গৌৰীশ নন্দীয়ে আমাক জনাব কৰিমগঞ্জৰ কথা, কাৰণ পুৱাৰ ভাগত আমি দেখিছিলোঁ যে যথেষ্ট সচেতন ৰাইজ পুৱাৰ ভাগতে ওলাই আহিছিল, শাৰী পাতিছিল। আমি গৌৰীশৰ ওচৰলৈ গৈছোঁ, গৌৰীশ নন্দী আমি আপোনাৰ ওচৰলৈ আহিছোঁ, এই মুহূৰ্তৰ আপডেট কি আছে আপোনাৰ হাতত? হয়, বিশ্বৰ আটাইতকৈ গণতন্ত্ৰ ভাৰতবৰ্ষ, ভাৰতবৰ্ষৰ যি গণতান্ত্ৰিক প্ৰক্ৰিয়া, নিৰ্বাচনী প্ৰক্ৰিয়া আজি চলি আছে, আৰু দেখা গৈছে যেন ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে গণতন্ত্ৰ খাৰ্ত কৰি তোলাৰ বাবে। আমি পুৱাৰ পৰাই দেখিব পাইছোঁ যেন বিভিন্ন বুথ কেন্দ্ৰত যি নিচিঙা ভিৰ, ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, মহিলা পুৰুষকে ধৰি সকলো লাইনত থিয় হৈছে তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ বাবে। আৰু মই বৰ্তমানে উপস্থিত আছোঁ কৰিমগঞ্জ সমষ্টিৰ এটা বিধানসভা সমষ্টি পাটাৰকান্দি, পাটাৰকান্দি সমষ্টিৰ এটা নিৰ্বাচনী কেন্দ্ৰত আছোঁ। আৰু ইয়াতে দেখিছোঁ যেন পাটাৰকান্দিৰ যি বিধায়ক কৃষ্ণেন্দু পাল, তেওঁ উপস্থিত হৈছে তেওঁৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে। আৰু এই মুহূৰ্তত আমি দেখিছোঁ তেওঁ লাইনত থিয় হৈ আছে, ভোট দিব হাতত শ্লিপ লৈ থিয় হৈ আছে এনেদৰে। আৰু তেওঁৰ পৰা জানিবলৈ বিচাৰিম, আপুনি অলপ পলমকৈ আহিলে ভোট দিবলৈ? না, আমি আমাৰ কনষ্টিটুৱেঞ্চি গোটেই আমি ফুৰি আহিলোঁ, চবফালেই দেখি আহিছোঁ, আৰু ভালকৈ শান্তিপূৰ্ণভাৱে নিৰ্বাচন চলি আছে, আৰু পাব্লিক ওলাই আহিছে আৰু ভোট দিবলৈ, চব পাব্লিক লাইনে লাইনে ভোট দি আছে। কি কি দেখিলে, কেনেকৈ কি পৰিস্থিতি আপোনালোকৰ? আপোনালোকেতো জানেই, সবকা সাথ সবকা বিকাশ, আমাৰ প্ৰিয় প্ৰধানমন্ত্ৰী মাননীয় শ্ৰী নৰেন্দ্ৰ মোদীজীৰ ওপৰত গোটেই ভাৰতবৰ্ষৰ মানুহৰ যে আস্থা, সেইটোৰ কাৰণে গোটেই মানুহবিলাক ওলাই আহিছে যে আকৌ একবাৰ মোদী চৰকাৰ, এইটোৰ কাৰণে পাব্লিকে ভোট দিব ওলাই আহিছে। আমাৰ লাগিছে যেন পাটাৰকান্দি কনষ্টিটুৱেঞ্চিত 85-90% ভোট কাষ্ট হ'ব, গোটেই মানুহবিলাক ওলাই আহিছে আৰু ভোট দিবলৈ ওলাইছে আৰু ভোট দি আছে। এতিয়া ইয়াতেই 75% অলৰেডি কাষ্ট হৈ গ'ল, আৰু টাইম আছে বিকাল 5টা অব্দি 90% কাষ্ট হ'ব। আপোনাৰ পৰিয়ালৰ সকলোৱে ভোট দিলেনে? হয়, চব দিলে। হয়, এই মুহূৰ্তত দেখা গৈছে বিধায়ক কৃষ্ণেন্দু পাল, তেওঁ ইয়াতে থিয় হৈ আছে আৰু ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত সোমাব আৰু তেওঁ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব। হয়তো ইয়াতে আৰু দেখা গৈছে আৰু জগত লগতে আৰু ভোটাৰ আছে, তেওঁ মানে কাকো কোনো ভোটাৰক উপেক্ষা কৰি যোৱা নাই, লাইনতেই থিয় হৈ আছে নিজে ভোট দিব। আৰু এই কেন্দ্ৰত দেখা গৈছে ভোট চলি আছে। আৰু এটা কথা ক'ব লাগিব যেন কৰিমগঞ্জ জিলাত জানিব পৰা মতে হাতীৰ পৰা 65% ভোট গ্ৰহণ ইতিমধ্যে সম্পন্ন হৈ গৈছে, যদিও আমাক অফিচিয়েলি জনোৱা হৈছে এতিয়ালৈকে 28%, হয়তো ইয়াৰ পৰা বেছি আছে যি আনঅফিচিয়েলি চ'ৰ্চত জানিব পৰা গৈছে 60-65% হৈ গৈছে। আৰু ভোট কৰ্মীসকল ইয়াতে যি দূৰণীয়া ঠাই, ইয়াত যে ভিতৰুৱা অঞ্চল, ইয়াতেও দেখা গৈছে সকলে তেওঁলোক নিজ নিজ নিষ্ঠা সহকাৰে তেওঁলোকৰ কৰ্তব্য পালন কৰি আছে। ইয়াতে প্ৰিচাইডিং অফিচাৰ আছে, তেওঁৰ পৰা অলপ জানিবলৈ চেষ্টা কৰিম কি কিমান পাৰ্চেণ্টেজ হৈছে এইবাৰ? 60% হৈ গ'ল, 7772, খুব স্পীডে চলি আছে। টোটেল ভিতৰত কিমান? 772 কিমানজনে দিলে? অঁ, কতজন হৈছে ভোট? হেল্ল' কত? 495। হয়, তেওঁৰ মতেও ইয়াতে 65-60% ভোট হৈ গৈছে। আৰু এনেদৰে প্ৰায় কেন্দ্ৰতেই এনেদৰে চলি আছে, এতিয়া দিনৰ যি 1:30-2 বজাত এনে প্ৰায় 60% ভোট হৈ যোৱা এটা সঁচাকৈ এটা ভাল লক্ষণ। গৌৰীশ নন্দী, ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম, এটা শুভ লক্ষণ। আমি এই কথাই জনাই আহিছোঁ পুৱাৰ ভাগৰে পৰা, ৰাইজ যথেষ্ট সচেতন হৈছে, প্ৰতিকূল বতৰে হওক বা সকলো নেওচি যেন